নমস্কাৰ ষ্টুডিঅত মই প্ৰিয়াংকা বিশ্ব ঐতিহ্য স্বীকৃতিৰ দিশে চৰাইদেউ মৈদাম ভাৰত চৰকাৰে মনোনীত কৰিছে চৰাইদেউ মৈদামৰ নাম হিউগ্ৰে ইউনেস্কোয়ে কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰিব চৰাইদেউ মৈদামৰ নাম বিশ্ব ঐতিহ্যৰ স্বীকৃতিৰ পথত চৰাইদেউ মৈদাম দেশে ইউনেস্কো কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰিব চৰাইদেউ মৈদামৰ নাম ইউনেস্কোই চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়াৰ পূৰ্ণ সম্ভাৱনা মুখ্যমন্ত্ৰীয়ে এই ভাল খবৰটো দিয়াৰ পিছতে চৰাইদেউত আনন্দৰ লহৰ আহোম যুগৰ অন্যতম স্বাক্ষৰ চৰাইদেউৰ মৈদাম চৰাইদেউতে আছে আহোম যুগৰ 150টাৰো অধিক মৈদাম ইয়াৰে 30টা ভাৰতীয় পুৰাতত্ব অনুসন্ধান আৰু অসম চৰকাৰৰ পুৰাতত্ব বিভাগৰ দ্বাৰা সংৰক্ষিত কৰা হৈছে আহোম যুগৰ ঐতিহ্য বহন কৰা মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতিৰ বাবে শিৱসাগৰ চৰাইদেউ তথা অসমবাসীৰ দাবী বহুদিনীয়া শেহতীয়াকৈ ভাৰত চৰকাৰে শুনিছে অসমৰ দাবী ইউনেস্কোলৈ ভাৰতে বাছনি কৰি প্ৰেৰণ কৰিবলগীয়া ঐতিহ্য ক্ষেত্ৰৰ প্ৰস্তাৱৰ বাবে এইবাৰ চৰাইদেউৰ মৈদাম বাছনি কৰি প্ৰেৰণ কৰিবলৈ অনুৰোধ জনাই 16 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ প্ৰেৰণ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পিছতে আজি আহিল ভাল খবৰটো ইউনেস্কোৰ ছাইট এতিয়া চৰাইদেউলৈকে আহিব গতিকে চৰাইদেউৰ বাসীৰো দায়িত্ব হ'ব যে স্বচ্ছতাৰ পৰা আৰম্ভ কৰি সমগ্ৰ মৈদাম ক্ষেত্ৰখনক যাতে আমি সুন্দৰভাৱে আমি ৰাখিব পাৰোঁ প্ৰাকৃতিকভাৱে ৰাখিব পাৰোঁ চৰাইদেউবাসী ৰাইজৰ ওপৰতো আজিৰ পৰা এটা নতুন দায়িত্ব আহিব গতিকে মই ভাবোঁ যে সকলোৱে মিলি আমি নিশ্চয় সেই দায়িত্ব পালন কৰিব পাৰোঁ মুখ্যমন্ত্ৰীৰ এই মন্তব্যই আনন্দৰ লহৰ তুলিছে চৰাইদেউ ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে ইউনেস্কোলৈ পেৰিছলৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ কাৰণে ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰাৰ কাৰণে তেওঁলোকে চিন্তা চৰ্চা কৰিছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ আৰু আশা কৰিছোঁ যে অতি শীঘ্ৰেই চৰাইদেউ যাতে বিশ্ব ঐতিহ্য হিচাপে ঘোষণা কৰে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট